ইয়াতকৈ ডাঙৰ অপমান কি হ'ব পাৰে? ঘৰৰ মানুহখিনিৰ ওচৰত তুমি মোক কিমান সৰু কৰি দিলা, এবাৰ ভাবি চাইছা নাই? আগৰ পৰাই যদি অফিচৰ কামত এনেকৈ মন দিলি হয়, আজি আমি এনেকুৱা বিপদত পৰিবলগীয়া নহয়। ঘৰখনত উদ্ভণ্ডালি কৰি থকা ল'ৰাটোৱে যে তাইক মন্দিৰলৈ নিব ওলাইছে, এইটো অতি শুভ লক্ষণ। ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত। লাগে দেখোন ওহাৰি পেলালেও।